এইটো বিষয়টো হৈছে ধাৰণা, ভ্ৰান্ত ধাৰণা আপোনালোকৰ। আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰে যদি নিৰ্বাচন খেলে, প্ৰধানমন্ত্ৰীৰ পিছত মুখ্যমন্ত্ৰী যদি য'তে নিৰ্বাচন নেখেলক কিয়, বা মই ৰাজ্যিক সভাপতি আছিলোঁ বা আমাৰ ৰাজ্যিক সভাপতি য'তে নেখেলক কিয়, এইটো আমাৰ হৈছে কি, এটা কণ্টিনিউৱাছ প্ৰচেছ, এইটো ওৱান অফ দ্য পাৰ্ট অফ দ্য মাইক্ৰ' মেনেজমেণ্ট। গতিকে মাইক্ৰ' মেনেজমেণ্টৰ পাৰ্ট হিচাপে আমি একেবাৰে আমাৰ যিটো ছিষ্টেম, সেই ছিষ্টেমত আমি কেতিয়াও কম্প্ৰমাইজ নকৰোঁ। গতিকে যিমানে জিকাৰ ভাল নাথাকক কিয়, মোদী ডাঙৰে য'ৰ পৰা নিৰ্বাচন খেলিছে তাতো মাইক্ৰ' মেনেজমেণ্ট ছিষ্টেমটো সেয়া হয়, আৰু এই মাৰ্কেট কেম্পেইনটো এটা মাইক্ৰ' মেনেজমেণ্টৰ ছিষ্টেমৰ অন্তৰ্গত। যাৰ কাৰণে প্ৰতিখন দোকানে হওক বা প্ৰতিটো চুবুৰী বা প্ৰতিটো বুথত আমি সম্পৰ্ক স্থাপন কৰোঁ, বুথত সম্পৰ্ক স্থাপন কৰা হৈ গ'ল, এতিয়া আমি বজাৰে বজাৰে ব্যৱসায়ীসকলৰ সম্পৰ্ক স্থাপন কৰি আছোঁ, আৰু জিকাটো নিশ্চিত, 100% নিশ্চিত। আমি ইয়াত কৰি ভোট যাতে অধিক বৃদ্ধি কৰিব পাৰোঁ তাৰ কাৰণে প্ৰয়াস চলাইছোঁ। চাৰ গোটেই সৰ্বভাৰতীয় কথা মই ক'ব নোৱাৰিম, কাৰণ কিয় যিহেতু সৰ্বভাৰতীয় ভিত্তিত যিহেতু মই নাই, গতিকে সেই বিষয়ে বক্তব্য ৰাখিও লাভ নাই। অসমততো মই নিশ্চিতভাৱে চাওক, পূৰ্বতো আমাৰ এটা ট্ৰেণ্ড এটা আছিলে, আমি আগতে পাইছিলোঁ 4টা পাইছিলোঁ, 7টা পালোঁ, 7টাৰ পিছত মই যেতিয়া সভাপতি হ'লোঁ তেতিয়া 9টা পালোঁ, আৰু এতিয়াতো 11টাতো নিশ্চিত ওপৰতে পাম। ইয়াৰ ওপৰত আমি কিমান বঢ়াব পাৰোঁ তাৰ কাৰণে প্ৰচেষ্টা চলাই আছোঁ আমি। গতিকে এতিয়াও আমি ধুবুৰীত যেনেকুৱা কৰিম, ধুবুৰীত আমি সংঘৰ্ষ অব্যাহত ৰাখিছোঁ, অহাকাইলৈও মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে ধুবুৰীত যাব, ময়ো ধুবুৰীত আজিয়ে যাম, ইয়াৰ পৰা যাম। গতিকে আমি ধৰক ৰিজাল্ট কি হয় নাজানো, ধুবুৰীটো আমি চেষ্টা অব্যাহত ৰাখিছোঁ। এই যে লাষ্ট ফেজৰ নিৰ্বাচন, লাষ্ট ফেজৰ নিৰ্বাচনত এই ৰিজাল্ট এইটোৱে যে গুৱাহাটী নিশ্চিত 5 লাখতকৈ অধিক ভোট, বৰপেটা 3 লাখতকৈ অধিক ভোটৰ নিশ্চিত, এইটো 2 লাখতকৈ অধিক ভোটৰ নিশ্চিত, আৰু এতিয়া সংঘৰ্ষ আমাৰ হ'বই। আমাৰ UDFৰ লগত আমি তীব্ৰ প্ৰতিদ্বন্দ্বিতাত আছোঁ, ধুবুৰী অঞ্চলত আছোঁ, ধুবুৰী অঞ্চলৰ সংখ্যালঘু সমাজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে, আৰু ওলাই অহাৰ মূলগত কাৰণ হৈছে যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি চবকা সাথ চবকা বিকাশ, আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সৰ্বস্পৰ্শী আৰু সৰ্বব্যাপী, এই সৰ্বস্পৰ্শী আৰু সৰ্বব্যাপী আঁচনিৰ বাবে ধৰ্মীয় সংখ্যালঘু মানুহসকলে ওলাই আহিছে। দেখা যাওক কি হয়, যদি তেওঁলোকে ভাবে মোদীৰ লগত থাকিম বুলি থাকিব, যদি ভাবে নাথাকোঁ আমাৰ কোনো আপত্তি নাই ক'বলগীয়া। এতিয়া ধুবুৰী জনসাধাৰণৰ ওপৰত কথা, বিশেষকৈ ধুবুৰী সংখ্যালঘু সমাজৰ কথা, ইমান দিনে তেওঁলোকে গোটেইখিনি চবকা সাথ চবকা বিকাশৰ উপলব্ধি কৰিছে, তেওঁলোকে সুফল পাইছে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰ সৰ্বস্পৰ্শী সৰ্বব্যাপী সুফল পাইছে। আগন্তুক দিনত যদি তেওঁলোকে থাকি থাকিব, নাথাকিলেও মোৰ ব্যক্তিগতভাৱে ক'বলগীয়া একো নাই। নহয় মূলগতভাৱে চাওক, আমাৰ যিমানবোৰ ব্যৱসায় আছে, সেই ব্যৱসায়ীসকলে যাৰে মিটিং নহওক কিয়, প্ৰধানমন্ত্ৰীৰ মিটিঙেই হওক, মুখ্যমন্ত্ৰীৰ মিটিঙেই হওক, বিধায়কৰ চিফৰ মিটিং হ'লেও, এইসকল দোকানে দোকান এৰি পেলাই মিটিঙত যোৱাৰ তেওঁলোকে সময় নাথাকে। আৰু সেইকাৰণে মই যেতিয়া দলৰ সভাপতি দায়িত্বত আছিলোঁ তৃতীয় বা তাৰ আগৰ পৰা, মই এই যিজন ক্ৰেতা আৰু বিক্ৰেতা, যিসকল দোকানদাৰী আছে, দোকানদাৰীৰ লগত গ্ৰাহকো থাকে, এইসকলৰ লগত সম্পৰ্ক স্থাপন কৰি আহিছোঁ। এইবাৰো এই নিৰ্বাচনত মই শ্ৰীৰামপুৰতে হওক বা কিছুদূৰ আগে মই আমাৰ যি হেৰিয়াৰ ওচৰত দুটমাৰ ওচৰত গৰুফেল্লা বজাৰ তাতেও মই কেম্পেইন কৰিছোঁ। আজি কিছুদিন আগতে মই বাসুগাঁৱতো কেম্পেইন কৰিছোঁ, আৰু আজি আমাৰ এই কোকৰাঝাৰৰ ডেইলি বজাৰত দোকানে দোকানে গৈ পেলাই আহ্বান জনাইছোঁ যে সকলোৱে যাতে ট্ৰেক্টৰক ভোট দিম, কাৰণ কিয় বহুত মানুহৰ ধাৰণা আছে কি যে আমাৰ পদুম ফুল বুলি বিচাৰি যাবগৈ, গতিকে সেই বিষয়ে অৱগত কৰিছোঁ, আৰু ৰেছপনটো মানুহৰ খুব ভাল। নিশ্চিত ওপৰত আগন্তুক দিনত জয়ন্ত বসুমতী ডাঙৰীয়াই 2 লাখতকৈ অধিক ভোটত জয়লাভ কৰিব।